नमस्कार प्राइम टाइम 18 লৈ স্বাগতম স্টুডিওত মই পাপৰি গৰুখুদৰ উচ্ছেদৰ পিছত মুকলি আকাশৰ তলত থাকি বটা বৰখন ৰোদত পৰি 30 টি শিশুৰ মৃত্যু হোৱাৰ ভয়ংকৰ তথ্য ৰাষ্ট্ৰীয় মানৱ অধিকাৰ আয়োগ সমুকৈ NHRC ৰুছৰ দাখিল কৰিলে বুলি দাবী কৰিছে AIDF-ৰ জ্যেষ্ঠ বিধায়ক আমিনুল ইসলামে আমিনুলৰ দাবী NHRC-য়ে তেওঁৰ অভিযোগ আৰু তথ্যৰ আধাৰত এক গুছৰ ৰুজু কৰি আৰম্ভ কৰিছে শুনানি প্ৰক্ৰিয়া গৰুখুদি पुनर चर्चा गुरुखुटी विगत 23 सेप्टेम्बर राज्य सरकार गुरुखुटी चलाइल अवैध दखलदार विरुद्ध उच्छेद अभियान उच्छेदक इतिम्य देशजुरी व्यापक प्रतिक्रिया सूचना सम्प्रति उच्छेद प्रक्रिया न्यायालय हस्तक्षेप बंध आसार मजते गुरुखुटर उच्छेद पीछे संघटित एक घटनार तथ्य दांगी धरी AIUDFर ज्येष्ठ विधायक আমিনুল ইসলামে আমিনুলৰ দাবী শিশুৰ মৃত্যু গৰুখুটিৰ উচ্ছেদৰ পিছত মৃত্যু হৈছে 30টি শিশুৰ মুকলি আকাশৰ তলত ৰোগাক্ৰান্ত হৈ মৃত্যু হৈছে 30 শিশুৰ গৰুখুটিৰ উচ্ছেদৰ পিছত যেহেতু মানুহসকলক বিকল্প সংস্থাপন দিয়া হোৱা নাছিল সেই লোকসকলে যেতিয়া খোলা মুকলি আকাশৰ তলত থাকিবলগা হৈছিল তেতিয়া তেওঁলোকে কিন্তু গৰমত বা ঠাণ্ডাত বৰষুণৰ প্ৰকোপত 30 জনতকৈ অধিক শিশু मुकलि आकाशर तलत थकार फलत विभिन्न कारण रोगाक्रांत हुई 30টা शिशु मृत्यु हर तथ्य राष्ट्रीय मानवाधिकार आयोग हाथ दाखिल करिले विधायक আমিনুল ইসলামে আমিনুলৰ दाबी एया मानवाधिकार भंगर विषय मुकलि आकाशर तलत थाकिबलगा हुवार कारणे प्रतिकूल बतरत बरखुण पासी गरम पासी बता पासी बेमार मृत्यु हल ये कथा हाँ डाटा दिया मानवाधिकार उल्लंघा আমিনুল ইসলামর दाबी उच्छेद अभियान बंध करा नाई सरकारे सर चापरीर हजार हजार लोकलै जाननी प्रेरण करिसे सरकारे किन्तु राष्ट्रीय मानवाधिकार आयोग उच्छेद बंध थका बुली भूल तथ्य दिसे सरकारे एतियाउ नतुन नतुनके सर चापरीत बहुत हजार हजार लोकक जाननी प्रेरण करा हैछे आज किन्तु राज्य सरकार मिसा मिसा के कैसे उच्छेद प्रक्रिया बंध आछे बुली मानवाधिकार आयोग ऊपर मिसा तथ्य दिखे कि प्रकृत कथा हम लोग तले तले कितना हजार हजार लोक दैनिक जाननी प्रेरण कर AIUDFर विधायक আমিনুল ইসলামৰ এই দাবী সন্দৰ্ভত তীব্র প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে বিজেপিৰ ৰাজ্যিক সভাপতি ভৱেশ কলিতাই ভৱেশ কলিতাৰ দাবী বেদখল কৰি যাব আৰু আমি তেওঁলোকক ৰেহাই দি থাকিম নেকি বেমাৰ হৈ মৰিব তাকে আমি মাৰিছো বুলি কব নেকি আমিনুলৰ অভিযুক্ত ৰাইজে মানি নলয় তেওঁলোকে বেদখল কৰি যাব আমি তেওঁলোকক ৰেহাই দিম নেকি কি বেমাৰ হৈ মৰিব আৰু তেওঁলোকে কব আমি মাৰিছো বুলি কব নেকি তেতিয়ালে সব আমিনুল ইসলামে কি কয় হেতু আমাৰ বুদ্ধগম নহয় আমাৰ জনতাৰ প্ৰতি দায়িত্ব আছে জাতি মেটি ভেটি হু দৃঢ় কৰাৰ কাৰণে ভাৰতীয় জনতা পাৰ্টি নেতৃত্ব চৰকাৰ দৃঢ় প্ৰতিজ্ঞ সংকল্পবদ্ধতাৰে অসমৰ জনগণক এই শাসন দিব যে তেওঁৰ অভিযুক্ত অসমৰ ৰাইজে মানি নলয় তেওঁলোকৰ মাটি বেদখল কৰিব আৰু ইৰেশ্যন হোৱা বুলি কব এইবিলাক নচলিব নহয় এতিয়া ইপিনে বৃহস্পতিবাৰে গুৱাহাটীত আয়োজিত এক সংবাদ মেলত ৰাষ্ট্ৰীয় মানৱাধিকাৰ আয়োগে সমগ্ৰ বিষয়টো উচ্চ ন্যায়ালয়ৰ বিচাৰাধীন বুলি উল্লেখ কৰে का बातिल नोहालेके स्तब्ध नहय आंदोलन का आंदोलनक लय पुनर निजर स्थिति स्पष्ट करिले आसवे आंदोलनक उपहास करा मंत्री रंजित कुमार दास सखियनी प्रदान करिले आसर सभापति दीपांकनाथे का विरोधी आंदोलन चलिसिल चलिसे आरो चलिबो का बातिल अभिहने स्तब्ध नहय का विरोधी आंदोलन काक लय पुनर निजर स्थिति स्पष्ट हदो अहम छात्र संथार कार विरुद्ध संग्राम चलिसिल चलिसे आरो भविष्यते चलि थाकिबो एकटा स्पष्ट का आंदोलने कार सुविधा करिसे हेया राजनैतिक विषय कोनो राजनैतिक दलर लाभ लोकसान विषय विसर्जन करे हदो अहम छात्र संथाई राजनैतिक कथा बतरा बेलेक
রাজনৈতিক কথা বতরা রাজনৈতিকভাবে আগবাড়ি রাজনৈতিক কথা বতরার লগত কা আন্দোলনক নিরি যাবর কারণে মই সকলকে আহ্বান জানাইছো। কায়ে অসমর মাতৃভেটি, আমার যেটু জাতীয় সত্তা, আমার জাতির ভাষা সংস্কৃতি সকল নাশ করব, এই কথাটো অসমৰ জনসাধারণে ভালকে উপলব্ধি করেছে। গা বিরোধী আন্দোলন করিলে বিজেপির লাভ হব বলে কোয়া মন্ত্রী রঞ্জিত দাসর মন্তব্যক দায়িত্বহীন আখ্যা দীপাঙ্ক নাথর। বিপরীতে গা আন্দোলনক লৈ উপহাস নকৰিবলৈ মন্ত্রী রঞ্জিত দাসক সকিয়নি আসুর সভাপতি দীপাঙ্ক নাথর। কা যদি পুনের সমগ্র অসমৰ জনসাধারণ রাজপথত আহি সংগ্রামত অবতীর্ণ হয়, তেওঁলোকে রাজপথৰ মানুহক গুলিয়াব পাৰিব, তেওঁলোকে আৰু কিছু শহীদ সৃষ্টি কৰিব পাৰিব, সেইকাৰণে এনে ধৰণৰ দায়িত্বজ্ঞানহীন মন্তব্য কৰিছে। গা আন্দোলন হলে বিজেপি নেতা মন্ত্রী বিধায়কে ভাল পায়, ঘৰতে বহি মাছ মাংসৰ সোৱাদ লোৱাৰ সুবিধা পায় বিজেপি নেতাই। এয়াই নহয়, আন্দোলনৰ নামত বিজেপিয়ে শহীদৰ সংখ্যা বৃদ্ধি কৰাৰ সুবিধা পাব, সেয়ে বিজেপিয়ে বিচাৰে আন্দোলন। তেওঁলোকৰ সুবিধা হৈছে তেওঁলোকে মানুহ গুলিয়াই হত্যা কৰিব পাৰিব, মানুহক হত্যা কৰি পেলাই তেওঁলোকে টিঘিল গিলাব পাৰিব, তেওঁলোকে ঘৰত মাছে মহে খাব পাৰিব, শহীদ পৰিয়ালৰ কিৰিলি শুনাৰ পিছতো তেওঁলোকে এনজয় কৰিব পাৰিব, গতিকে এইবোৰ কথাৰ কাৰণে তেওঁলোকে হয়তো কা আন্দোলনটো আৰু তীব্ৰভাৱে হোৱাটো হয়তো বিচাৰিছে। পিছে কোনো ৰাজনৈতিক দলৰ উচতনি অথবা নিৰাশাজনক কোনো স্থিতিক লৈ মন্তব্য আছোৰ। কোভিডৰ বাবে স্থবিৰ হৈছিল আন্দোলন, স্থবিৰ হোৱা আন্দোলন পুনৰ আৰম্ভ কৰাৰ হুংকাৰ দীপাঙ্ক নাথৰ। বলেন ভট্টাচাৰ্য, ৰিপৰ্ট নিউজ 18, অসম নৰ্থ ইষ্ট। কা অতি শীঘ্ৰে কাৰ্যকৰী হ'ব লাগে, বিশ্বৰ সকলো হিন্দুক ভাৰতবৰ্ষত সংস্থাপন কৰিব লাগে, অসমত থকা বাংলাদেশী মুছলমান লোকক বিতাৰণ কৰক, আৰু এই বিতৰ্কিত মন্তব্য কৰিছে ৰূপহীহাটৰ প্ৰাক্তন বিধায়ক তথা বিজেপি নেতা আব্দুল আজিজে। অসমত শীঘ্ৰে কাৰ্যকৰী হ'ব লাগে কা। বিশ্বৰ ভিন্ন প্ৰান্তত ধৰ্মীয় নিৰ্যাতনৰ বলি হোৱা হিন্দুৱে অসম বা ভাৰতত সংস্থাপন পাব লাগে। ৰাজ্যত পুনৰ কা আন্দোলনৰ প্ৰসংগ ওলাওঁতেই কা সন্দৰ্ভত এই মন্তব্য কৰিলে ৰূপহীহাট সমষ্টিৰ প্ৰাক্তন অগপ বিধায়ক তথা বৰ্তমানৰ বিজেপি নেতা আব্দুল আজিজে। লগতে আব্দুল আজিজৰ দাবী অসম তথা ভাৰতত থকা সন্দেহজনক মুছলমানক বাংলাদেশলৈ পঠিয়াওক। নে কাখনতো আৰু বহুত আগতে গৃহীত কৰিব লাগিছিল। কাৰ বিৰুদ্ধে ইয়াত আন্দোলন হৈছে, আন্দোলনটো জমি পৰা নাই, তাৰপিছত অসমৰ মানুহেতো কাৰ বিপক্ষে ভোট দিছে, গতিকে হেমন্ত বিশ্ব শৰ্মাটো ঠিকেই কৈছিল যে কা ইয়াত নচলিব, ইয়াতে মানে আমি অহাবাৰ গভৰ্ণমেণ্ট কৰিম, আৰু গভৰ্ণমেণ্ট কৰিছে, কাখন ইমিডিয়েট ইমপ্লিমেণ্ট হৈ যাওক। মোদী চাহাব এইকাৰণেই কৰি চব হিন্দু মানুহ ইয়াত আহিব লাগে, ইণ্ডিয়াত হিন্দু মেজৰিটি হ'ব লাগে, যেনেকুৱা এটা বাংলাদেশত এটা সময়ত আপোনাৰ 90% হিন্দু আছিল, এতিয়া 10% হিন্দু, 10% হিন্দু, এতিয়া বাংলাদেশৰ হিন্দু মানুহবিলাকে লৈ আহক, আৰু প্ৰকৃতপক্ষে যদি কোনো বাংলাদেশী আছে সেইবিলাক খেতি দিয়ক। অগপৰ পৰা বিজেপি নেতা হোৱা ৰূপহীহাট সমষ্টিৰ প্ৰাক্তন জনপ্ৰতিনিধিগৰাকীয়ে নিজ দল সন্দৰ্ভতে ক'লে বিজেপি আৰু AIUDF একেই দল। লগতে আব্দুল আজিজৰ মন্তব্য, তেওঁৰ বিজেপিত কৰিবলৈ এতিয়া একো কাম নাই, সেয়ে এনেই বহি আছে। এটা সময়ত AJP কৰি যেনেকুৱা লাগিছে বিজেপি কৰি তেনেকুৱা লাগিছে, কাৰণ AJP আৰু বিজেপিৰ পাৰ্থক্য আৰু কংগ্ৰেছৰ বা পাৰ্থক্য, অসমৰ মুছলমানৰ কাৰণে মিয়া মুছলমানৰ কাৰণে AJP বিজেপি কংগ্ৰেছ ইভেনকি UDF একেই পাৰ্টি, মিয়া মুছলমানৰতো কোনো পাৰ্টি নাই নহয় ইণ্ডিয়াত, অসমত মিয়া মুছলমানৰ কোনো ৰাজনৈতিক দল হোৱা নাই আজিলৈকে, বিজেপি কৰিতো ভালেই লাগিছে, আৰে বা যি পাৰ্টিত মানে মিয়া মুছলমানৰ কোনো অস্তিত্বই নাই, কি বেয়া লাগিছে। একে সময়তে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ প্ৰশংসাত পঞ্চমুখ হ'ল আব্দুল আজিজ। BJP গভৰ্ণমেণ্ট হৈ আমাৰ বেছি ভাল হৈছে, কিয় মেৰিটত আমাৰ মেডিকেলত চান্স পাই আছে, ফাৰ্মেচীত চান্স পাই আছে, চাকৰি যিখিনি পাই আছে আমাৰ মানুহে চব মেৰিট বেছি পাই আছে, হেমন্ত বিশ্ব শৰ্মা কণ্টিনিউ কৰক, 4-5 বছৰ অসমৰ মুখ্যমন্ত্ৰী, তাৰ ল'ৰাটো অসমৰ মুখ্যমন্ত্ৰী হওক, আমাৰ কি আপত্তি আছে, আমাৰতো মিয়া মুছলমানৰ কোনো আপত্তি নাই, মই মিয়া মুছলমান মানুহ, কিন্তু মই সুখী মই মুছলমানৰ ঘৰত জন্ম লৈছোঁ। ৰাজ্যত গোমাংস বিক্ৰী সম্পূৰ্ণৰূপে বন্ধ কৰাৰ সপক্ষেও মত পোষণ কৰে সংখ্যালঘু নেতাগৰাকীয়ে। বিপুল বৰ্মন, ৰিপৰ্ট নিউজ 18, অসম নৰ্থ ইষ্ট। ব্ৰেকিং নিউজ, পুনৰ আলফা স্বাধীনলৈ।